হ্যালো নমস্কার এন্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল সফরান্ত আজি ভিডিওটো আমি পানীৰ পৰা ষ্টার্ট কৰিলোঁ কাৰণ ৰাস্তাত পানী ঘৰত পানী দুৱাৰত পানী কৰ পৰা ষ্টার্ট কৰিম সো আমি পানীৰ পৰা ষ্টার্ট কৰিলোঁ আৰু চাওক আমি এতিয়া আছো যেটো কলগছ কলগছৰ মানে বোট লৈ কিনে আমি সি পানী মানে কেইটামান মাছ মাৰিম মাছ মাৰিব কাৰণে আছো আমি পানীত চাই থাকিব ব্লগটো ধামাকা কৰো ব্লগ আজি ভিডিওটো সকলোৱে চাই থাকিব যদি ব্লগটো মানে দেয়াৰ চাই থাকক So friends, call. I am also call because of this boat. Like I am, I mean, boat to Rajaule Solai. So today I am paying all of my boat to Solam. Solai, because here today, I mean, Jal to Kali, I am paying this. So today I mean, master Jal to Lagi. So master, I mean, where he met today, because. Shadi, you all know that I am paying. I mean, what is it? I am all of you. I am seeing. Agar block, I mean, all of you. Size, I mean, paying. I mean, problem. I mean, or road, guard. I mean, Jibila, Jata, this, the most facile, more guard. Jibila, I mean, here, Bangi Singh, Nastu, because I am guard. I mean, guard, Jibila, this, paying. Here, I see. Jibila, I see. I mean, agar block, I am all of you. Pay. মানে আজি আইছো আমি পানীত হেৰি কৰিব কাৰণে মানে মাছ ধৰিব কাৰণে আইছো পানীত হেইটোহে চাই থাকক আপোনালোকে ব্লগটো পুৰা ধামাকা কৰিব ব্লগটো মাছ কি কি মাছ মাৰো সকলোৱে চাই থাকিব মাছটো দেখাম পানীৰ বানপানীৰ মাছটো দেয়া খাই কিনে তো মজা সকলোৱে জমে পাওঁ চাওক ফ্ৰেণ্ডসকল ৰেজাউলে মানে বৰ্ডটো চলাই আছে চাওক পুৰা ধুনীয়াকৈ চলাই আছে মই মানে বৰ্ডত বহি আছো চাওক হাই দি দিয়া অঁ দেওক চলাই আছে আৰু এতিয়া আমি মানে জাল য'তে মানে পাতি থৈছোঁ তাতে যাম দেয়াৰ আমি বহি আছো মানে বৰ্ডত বহি আছো ভয় লাগে সো ফ্ৰেণ্ডসকল চাওক এটা বস্তু চাওক মানে পানী লাগিলে মানুহৰ এনেকুৱা এটা পৰিস্থিতি হৈ যায় মানে সকলোৱে মাছ মাৰি মাৰে চাওক আমাৰ এইটো চাওক এটা মহিলা চাওক মাছ মাৰি আছে তাই বহুত ধুনীয়াকৈ আৰু গাঁৱৰ সকলোবিলাকে মানে মাছ মাৰি আছে জাল লৈ কিনে মোৰতো জাল তাল নাই একো মানে মই মাছ টাছ নামাৰোঁ ভিডিঅ' চিডিঅ' বনাই থাকোঁ চ' ফ্ৰেণ্ডসকল ৰেজলে বহুত ধুনীয়াকৈ বস্তু চলাই আছে আৰু আমি চাওক বস্তুত বহি আছোঁ ৰেজলে বহুত ধুনীয়াকৈ চলাই আছে বস্তু মানে অলপমান হেলা ফেলা নকৰা হৈছে আৰু এতিয়া আমি জালৰ ওচৰত যাম মাছটো লৈ আহিম চাই থাকিব আপোনালোকে মানে দেয়াৰ আমি বৰ্ডত বহি আছোঁ এতিয়া এতিয়া আমি নামিম মানে বেলেগ মানুহৰ এটা জাল আছে হেৰি কৰিব লাগে এইটো মানে মানে ইয়াতে মানে ছিঙি যাব মোৰ বৰ্ডটো লৈ কিনে মোৰ জালৰ ওচৰত যাব লাগিব চ' চাই থাকক দে আৰু মানে জালটো হেৰি কৰিম এতিয়া চ' ফ্ৰেণ্ডসকল ফাইনেলি আমি বৰ্ডৰ পৰা নামিলোঁ চাওক পেটলাই চাওক কি কৰিছে মানে হেৰি কৰিছে চাওক মানে কাপোৰ চোপোৰ একো নাই এনে উলুংগ হৈ গৈছে আমি এটা নামিলোঁ আমাৰ জালটো হেৰি কৰিছোঁ ইপিনে পাতি দিছিলোঁ ৰাতি এতিয়া মাছ ধৰিছে পুৰা লৈ যাব লাগিব ঘৰত যাই কিনে পুৰা ধুনীয়াকৈ বনাই কিনে খাব লাগিব চাই থাকক আমাৰ বৰ্ডটো ইয়াত আছে আৰু চাই থাকক কি মাছ পৰিছে আমাৰ জালত আমি দেখাইছোঁ আপোনালোকক সকলোৱে আমাৰ কিবা কিবি পৰিছে চাগে চাব লাগিব চ' ফ্ৰেণ্ডসকল এতিয়া আমি জালটো হেৰি কৰিম পানীৰ পৰা চাম মাছ আমাৰ কিমান পৰিল দেখাইছোঁ এটা এটা চাই থাকিব আমাৰ কপালত আছে না নাই থাকিব পাৰে চাওক হেৰি হেৰি লাগি যা লাগি যা মাছটো ক'ত গেল নোহোৱা গৈছে দেখোন হাত লাগিছে নেকি এইটো ক'ত গেল মাছটো নাই নেকি এ আল্লাহ দি দে কপালত নাই চাগে কপালত থাকিব লাগিব ন সকলোৰ কপালত নাথাকে ন মাছটো সকলোৰ কপালতে নাথাকে এটাও নাই দেখোন এ আল্লাহ ছিঙিল নেকি ইয়াতে নাই অ' কপালত এটাও মাছ নাই চাওঁ আৰু আৰু দুটামান আছে আমাৰ জাল আমি দেখাইছোঁ আপোনালোকক চাই থাকক মানে চাব লাগিব তাতে মাছ লাগিছে না নাই চ' ফ্ৰেণ্ডসকল আমি বেলেগ জালত আহিলোঁ আমি যিটো আৰু এটা পাতিছিলোঁ আৰু দুটা পাতিছিলোঁ বাচেনে বাচে এটা আছে আছে চাওক চাওক এটা মাছ এটা ফাইনেলি আমাৰ এটা হৈ গ'ল এইটো মানে বমি কৰি লওক ফাৰ্ষ্ট হৈ লওক মানে মোৰ ফুংগাত আনিছোঁ পকেটত ৰ'ব পলিথিন আছে না নাই বেয়াৰ চাই থওঁ মাছত এটা ইয়াতে এটা থৈ লওঁ মাছটো ৰ'ব চ' ফাইনেলি বিছমিল্লা বুলি এটা মাছ আমি ফাইনেলি থৈ দিওঁ তোমাৰ পলিথিন যিটো বিছমিল্লা থলোঁ এটা আৰু আছে ৰ'ব দেখাই আছোঁ আপোনালোকক কেইটামান বাজিছে
আৰু এটা লাগি গল ফ্ৰেন্ডছ সকল এ সাওক গৰু এটা লাগি গৈছে এটো এখন হেৰি লৈ ল এৰাব লাগিব হেৰি এটো এৰাছন পাতলা ছ দুটা হৈ গল আমাৰ ফাইনালি এৰাই ললো মাছটো এটা লৈ ললো গৰু আছে না নাই লাগি যা কপালত থাকি যা মানে মই মাছ তাছ নামাৰো ন সেইকাৰণে চাগে মোৰ কপালত নাই নচিবত নাই ওপৰলা দিয়া নাই চাগে মাছটো চাই থাকিব এ বে নাই ইয়াতে মাত্ৰ দুটা মাছ লাগিছিল এটা জালত চাওক আৰু এটা জাল আছে ইয়াতে দেখাইছোঁ এইটো জালত চাগে লাগিছে আমাৰ মনত মানে কৈ আছে লাগিছে চাগে ৰ'ব বিছমিল্লা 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 জালটো অলপ ভাল আছিল এইটো মানে এটা চিঙা টিঙা নাই কেতে এই লাগিছে এটা এ এ পৰি গ'ল উঠাই ল বাদ দিয়ক এইটো নহয় লেতেৰা হৈছে এইটো উচি গৈছে কেতিয়া যে লাগিছে এইটো ক'ত গেল মাছ লাগি গ'ল লাগি গ'ল আৰু এটা চাওক কৈ বুলি কওঁ আমি এইটো চাওক দে আৰ খাব লাগিব ন এতিয়াও তো লৈ ল'লোঁ চাওক লৈ ল'লোঁ তিনিটা হৈ গ'ল আৰু আছে চাগে ফ্ৰেণ্ডছসকল আমি বহুতকেইটা মাছ মাৰিলোঁ প্ৰায় আমাৰ 500 গ্ৰামমান হ'ব মাছ মাৰিলোঁ এতিয়া ঘৰত যাব লাগে মানে যিটো বৰ্ড লৈ আহিছিলোঁ আমাৰ চাওক বৰ্ডটো ইয়াতে মোৰ কাৰণে ৱেইট কৰি আছে মানে পানীটো ৱেইট কৰি আছে এতিয়া আমাৰ ঘৰত যাব লাগিব আমি মানে বানপানী তেতিয়ালৈকে গা ধোৱা নাই বানপানী তেতিয়া নাহাম আমি নাহাই নাহাই কিনে ঘৰত যাম পাৰ ফুনুছো বোলো উকু নাহা দিছিলি আদলাং বা উৰুচু ফুনু উলুফা ইচনুটো ফুফুচি চ' আই এম ৰেডি ফৰ নাহাম চ' চাই থাকক চাওক মানে মানে মোৰ যিটো মানে মই ভাষা কৈছোঁ মানে তেওঁ আৰু মই যিকোনো ভাষা মানে কৈ আছোঁ এইটো মানে ভাষা একো ভাষা নহয় মানে এনেই মানে অলপমান ধেমালি কৰি আছোঁ চ' আপোনালোকে সেইটো লৈ নাভাবিব যে এইটো কি ভাষা কৈ আছে মানে মানে একো মিনিং নাই মানে ভাষাটোৰ চ' সেইটো লৈ আপোনালোকে নাভাবিব এনে মানে এইটো খুচুৰফা মাজো টাটা বাই বাই থেংক ইউ